অসমলে উদ্বেগজনকভাবে বৃদ্ধি পাইছে বাংলাদেশের অনুপ্রবেশ সমানে সমানে রোহিঙ্গা মুসলমানরও ঘটিছে অনুপ্রবেশ বাংলাদেশে অনুপ্রবেশকারীর বিরুদ্ধে কঠোর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ভারত বাংলাদেশ সীমান্ত বৃদ্ধি হব আরক্ষী চকী চারি জেলাত মুঠ ১২খন আরক্ষী চকী বৃদ্ধির প্রস্তাব সুবুরিয়া রাষ্ট্র বাংলাদেশত রাজনৈতিক অস্থিরতার পিছতে ভারত তথা অসমত অনুপ্রবেশের চেষ্টা করে আহিছে বাংলাদেশী নাগরিকে মাত্র দুটা মাহত ১৩০জন অনুপ্রবেশকারী ধরা পড়েছে অসমত ভারত বাংলাদেশ সীমান্তর বিভিন্ন স্থানের প্রবেশ করেছিল অসমত কিন্তু বাংলাদেশত আন্দোলন মুখর পরিবেশ হওয়ারে পড়াই হস্তম থকা আরক্ষীর হাতত ধরা পড়েছে ১৩০জন অনুপ্রবেশকারী বাংলাদেশী উভতাই পঠিয়াবলৈ সষ্টম হৈছে আৰক্ষী ক্ৰমাগত হাৰত বৃদ্ধি পোৱা ভাৰত বাংলাদেশ সীমান্তৰ এনে অনুপ্ৰৱেশৰ সমস্যা ৰুধিবলৈ তৎপৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যাৰ বাবে ৰাজ্য চৰকাৰে চাৰি জিলাত ১২খন আৰক্ষী চকী বৃদ্ধিৰ প্ৰস্তাৱ গ্ৰহণ কৰিছে কাছাৰ কৰিমগঞ্জ ধুবুৰী আৰু দক্ষিণ হালমাৰা মানকাছৰ জিলাত হ'ব নতুন ১২খন আৰক্ষী চকী একে সময়তে অসমত ৰোহিঙ্গা মুছলমানৰ অনুপ্ৰৱেশেও ভাবুকিৰ সৃষ্টি কৰি আহিছে ত্ৰিপুৰা আৰু ম্যানমাৰ সীমান্তৰে ৰোহিঙ্গাৰ প্ৰৱেশ ঘটি আহিছে ভাৰতত সীমান্তৱৰ্তী অঞ্চলত স্থাপন কৰিব লগা এই থানাসমূহে কেন্দ্ৰীয় সংস্থাসমূহৰ সৈতে মিলি অনুপ্ৰৱেশকাৰীৰ কিছু সমস্যা ৰোধ কৰিব পাৰিব বুলি বিশ্বাস মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট অসমলৈ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে বাংলাদেশৰ অনুপ্ৰৱেশ সমানে সমানে ৰোহিঙ্গা মুছলমানৰো ঘটিছে অনুপ্ৰৱেশ বাংলাদেশে অনুপ্ৰৱেশকাৰীৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ভাৰত বাংলাদেশ সীমান্তত বৃদ্ধি হ'ব আৰক্ষী চকী চাৰি জিলাত মুঠ ১২খন আৰক্ষী চকী বৃদ্ধিৰ প্ৰস্তাৱ সুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশত ৰাজনৈতিক অস্থিৰতাৰ পিছতে ভাৰত তথা অসমত অনুপ্ৰৱেশৰ চেষ্টা কৰি আহিছে বাংলাদেশী নাগৰিকে মাত্ৰ দুটা মাহত ১৩০জন অনুপ্ৰৱেশকাৰী ধৰা পৰিছে অসমত ভাৰত বাংলাদেশ সীমান্তৰ বিভিন্ন স্থানেৰে প্ৰৱেশ কৰিছিল অসমত কিন্তু বাংলাদেশত আন্দোলন মুখৰ পৰিবেশ হোৱাৰে পৰাই হস্তম থকা আৰক্ষীৰ হাতত ধৰা পৰিছে ১৩০জন অনুপ্ৰৱেশকাৰী বাংলাদেশী উভতাই পঠিয়াবলৈ সষ্টম হৈছে আৰক্ষী ক্ৰমাগত হাৰত বৃদ্ধি পোৱা ভাৰত বাংলাদেশ সীমান্তৰ এনে অনুপ্ৰৱেশৰ সমস্যা ৰুধিবলৈ তৎপৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যাৰ বাবে ৰাজ্য চৰকাৰে চাৰি জিলাত ১২খন আৰক্ষী চকী বৃদ্ধিৰ প্ৰস্তাৱ গ্ৰহণ কৰিছে কাছাৰ কৰিমগঞ্জ ধুবুৰী আৰু দক্ষিণ হালমাৰা মানকাছৰ জিলাত হ'ব নতুন ১২খন আৰক্ষী চকী একে সময়তে অসমত ৰোহিঙ্গা মুছলমানৰ অনুপ্ৰৱেশেও ভাবুকিৰ সৃষ্টি কৰি আহিছে ত্ৰিপুৰা আৰু ম্যানমাৰ সীমান্তৰে ৰোহিঙ্গাৰ প্ৰৱেশ ঘটি আহিছে ভাৰতত সীমান্তৱৰ্তী অঞ্চলত স্থাপন কৰিব লগা এই থানাসমূহে কেন্দ্ৰীয় সংস্থাসমূহৰ সৈতে মিলি অনুপ্ৰৱেশকাৰীৰ কিছু সমস্যা ৰোধ কৰিব পাৰিব বুলি বিশ্বাস মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ